নমস্কাৰ সকলোলৈ মই সৈনিকে মোৰ ইউটিউব চেনেল সৈনিকাস ব্লগলৈ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালে আছে আজি মই আপোনালোকৰ লগত আকৌ এটা ৰেচিপি শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এটা চিম্পল ৰেচিপি আজি মই বনাবলৈ লৈছোঁ চেংমৰা ঔটেঙা আৰু মাছৰ এখন টেঙা আঞ্জা আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক মই কেনেদৰে বনাওঁ আৰু ইয়াৰ বাবে আমাৰ এইখিনি সামগ্ৰীৰ প্ৰয়োজন হ'ব একেবাৰে কম সামগ্ৰী বৰ বিশেষ একো সামগ্ৰী নালাগে একেবাৰে কম বস্তুৰে বনাম চিম্পুলকৈ এখন মাছৰ টেঙা আঞ্জা এয়া হ'ল চেংমৰা এনেকুৱা ধৰণৰ কোমলীয়া কোমলীয়া চেংমৰা অলপ লৈ ল'ব কেইডালমান আৰু এয়া হ'ল ঔটেঙা এটা মই কোমলীয়া ঔটেঙা এটা কাটি লৈছোঁ আৰু ইয়াৰ লৈছোঁ মই মাছ মাছ যিকোনো মাছ ল'ব পাৰে এয়া হ'ল আলু এটা মই বইল কৰি হাতেৰে ভাঙি লৈছোঁ এয়া হালধি মিঠাতেল নিমখ কেঁচা জলকীয়া অলপ পাঁচফোৰণ এইকেইটা সামগ্ৰী লাগিব আৰু বিশেষ একো নালাগে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তেনেহ'লে এতিয়া বনাবলৈ আৰম্ভ কৰোঁ প্ৰথমতে মই এই মাছখিনি নিমখ আৰু হালধি সানি মই ভালদৰে ফ্ৰাই কৰি ল'ম এতিয়া পেনখনত মিঠাতেল দি দিম মিঠাতেলখিনি গৰম হ'লে আমি এইখিনি মাছখিনি ভালদৰে ফ্ৰাই কৰি ল'ম আৰু আমাৰ তেল গৰম হৈ গ'ল এতিয়া আমি তাত মাছখিনি দি দিছোঁ আৰু এইফালে মাছখিনি ফ্ৰাই হৈ মানে আমি এতিয়া খালী বাচন এটা লৈ লৈছোঁ আৰু এই বাচনটোত আমি এতিয়া চেংমৰাখিনি ভালদৰে কোমলীয়া কোমলীয়া অংশখিনি আমি হাতেৰে এৰুৱাই ল'ম আৰু চেংমৰাটো সকলোৱে চিনি পায়েই আৰু স্বাস্থ্যৰ কাৰণে খুবেই উপকাৰী হয় চেংমৰা আৰু সকলোৱে খাব লাগে আৰু কোমলীয়া কোমলীয়া চেংমৰাবিলাক খায়ো ভাল লাগে আৰু আপোনালোকে এনেদৰে মাছৰ লগত বনাই খাই চাব আৰু ধুনীয়া পাব খাবলৈ আৰু এয়া মই কোমলীয়া অংশখিনি যিমানখিনি কোমলীয়া থাকে সেইখিনি কোমল কোমল অংশখিনি আপোনালোকে এৰুৱাই ল'ব হাতেৰে কটাৰীও কাটি ল'ব পাৰে কিন্তু যিহেতু অলপ আঁহ থাকে সেইকাৰণে মই হাতেৰে এৰুৱাই লৈছোঁ ডাঙৰ ডাঙৰকৈ তেতিয়া খাই বেছি ভাল লাগে এনেকৈ ডাঙৰকৈ ভাঙি দিলে আৰু সকলোৱে বনোৱা পদ্ধতিবিলাক বাৰু বেলেগ বেলেগ বিভিন্ন ধৰণে খাব পাৰে তথাপিও আপোনালোকে যদি এনেদৰে কোনোবাই খোৱা নাই তেনেহ'লে বনাই খাই চাব পাৰে এয়া মই হাতেৰে ভাঙি লৈছোঁ আৰু এয়া আমাৰ হৈ গ'ল এৰুৱাই লোৱা হৈ গ'ল চেংমৰাখিনি ইফালে আমাৰ মাছকেইজনী ফ্ৰাই হৈ গ'ল এতিয়া আমি মাছকেইজনীও নমাই লওঁ এয়া চব মাছকেইটা ভালকৈ ফ্ৰাই হৈ গ'ল আৰু এতিয়া ফ্ৰাই কৰাৰ পিছত চিকন তেল ৰৈ গৈছিলে সেই তেলখিনিতে এতিয়া আমি দি দিম পাঁচফোৰণ মই বেলেগকৈ আকৌ তেল দিয়া নাই এয়া মই দি দিলোঁ পাঁচফোৰণ আৰু এতিয়া দি দিম কাটি লোৱা কেঁচা জলকীয়া তিনিটা আৰু জলকীয়াকেইটা অকণমান ভাজি ল'ম আৰু জলকীয়াকেইটা ৰঙচুৱা হোৱাৰ পাছত এয়া মই দি দিলোঁ বইল কৰি থোৱা আলুখিনি আৰু এতিয়া দি দিম এয়া হালধি আৰু নিমখ সোৱাদ অনুসৰি নিমখ আৰু এয়া অকণমান লৰাই দিয়াৰ পাছত এয়া মই দি দিলোঁ ভাঙি লোৱা চেংমৰাকেইডাল আৰু শাকখিনি এতিয়া ভালদৰে লৰাই ভাজি ল'ব লাগিব অলপ সময়
আৰু ইয়া অলপ সময়ৰ পাছত আমাৰ হাকিনি প্ৰায় হিজি গৈছে আৰু এতিয়া আমি ইয়াত পানী দিব পৰা হৈছো আৰু আমি আপোনালোকে আপোনালোকৰ হিচাপতে ইয়াত পানী দিব আন্দাজ মতে মই পানী বৰ বেছিকৈ দিয়া নাই এতিয়া ইয়াক ঢাকন লগাই উতলিবলৈ দিম আৰু ইয়াত এতিয়া কাটি থোৱা ঔটেঙা কেইডোখৰ দি দিম যিহেতু কোমলীয়া ঔটেঙা লৈছিলোঁ আৰু সেইকাৰণে কোমলীয়া ঔটেঙা সিজিবলৈ বেছি সময় নালাগে আৰু আমাৰ এতিয়া ঔটেঙাটো সিজি গৈছে আৰু এতিয়া আমি ইয়াত দি দিম ফ্ৰাই কৰি থোৱা মাছকেইজনী এয়া চাওক কি ধুনীয়াকৈ উতলি আছে আৰু এয়া আমি এতিয়া ইয়াত দি দিছোঁ ফ্ৰাই কৰি থোৱা মাছ আৰু আমাৰ ইয়াত মাছ দিয়া হৈ গ'ল এয়া চাওক উতলি আছে বৰ ধুনীয়াকৈ আৰু এতিয়া আৰু 10 মিনিটৰ পাছত আমাৰ এয়া জোল ৰেডি হৈ যাব ঢাকন লগাই অলপ সময় সিজিবলৈ দিম এয়া অলপ সময়ৰ পাছত এয়া আমাৰ অলৰেডি আমাৰ ইয়াৰ মাছৰ টেঙা আঞ্জা ৰেডি হৈ গ'ল এয়া চাওক কি সুন্দৰ কি ধুনীয়াকৈ উতলি আছে আৰু দেখিবলৈ যিমান ধুনীয়া খাবলৈ খুবেই ধুনীয়া খাবলৈ আপোনালোকে কোনোবাই যদি এনেদৰে বনাই খোৱা নাই তেওঁলোকে নিশ্চয় এবাৰ বনাই খাই যাব খাই খুবেই ভাল পাব আৰু ইয়াৰ আমাৰ চেংমৰা ঔটেঙা আৰু মাছৰ টেঙা আঞ্জা ৰেডি হৈ গ'ল আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু আপোনালোকলৈ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে